গুণমাই বসুমতাৰী। মই এইখন বিদ্যালয়ৰে প্ৰধান শিক্ষয়িত্ৰী। ঢিং মহাবিদ্যালয়ৰ পৰা চাৰিদিনীয়া কাৰ্যসূচী ইয়াত পতা হৈছে। মই খুবেই আনন্দিত এই প্ৰগ্ৰাম চাই, আৰু মোৰ এই স্কুলৰ এই মোৰ এই বিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলেও সহযোগ কৰিব পাৰিছে, নিশ্চয় মানে উপকৃত হ'ব এই প্ৰগ্ৰামটোলৈ। আৰু গণ্যমান্য ব্যক্তিসকলেও আহিছে, উপস্থিত আছেহি, মই নথৈ সুখী। আৰু মই এই বিদ্যালয়ৰ পৰা কি কি সুবিধা দিব পাৰিছোঁ ক'ব নোৱাৰোঁ, তেওঁলোকে এতিয়া সেইখিনি সুবিধা তেনেকৈ পাবলগীয়াখিনি পাইছে নে নাই ক'ব নোৱাৰোঁ, এইখিনি। নমস্কাৰ, আমি ঢিং মহাবিদ্যালয় NSS গোটে যোৱা 12, 13, 14 আৰু 15 ডিচেম্বৰ 2021 তাৰিখৰ পৰা ধূপগুৰি কছাৰী গাঁৱত এক বিশেষ কেম্প আমি এটা অনুষ্ঠিত কৰিছোঁ, স্পেচিয়েল কেম্প। আৰু সেই কেম্পত ঢিং মহাবিদ্যালয় NSS গোটৰ প্ৰায় 50 ছাত্ৰ ছাত্ৰী ইয়াত আছে, আৰু ধূপগুৰি কছাৰী গাঁৱৰ আমাৰ যিখন LP স্কুল আছে সেই LP স্কুলৰ যিখিনি ছাত্ৰ ছাত্ৰী আছে এই সকলোৱে অংশগ্ৰহণ কৰিছে। আৰু এই কেম্পত আমি বিভিন্ন ধৰণৰ ইয়াতে আমি প্ৰগ্ৰাম ৰাখিছোঁ, ইয়াতে আমি গছ বৃক্ষৰোপণ আৰু আমাৰ এটা আৰ্থ সামাজিক পিয়ৰ আমি ইয়াতে কৰিছোঁ। ইয়াতে আমি ইয়াতে আমাৰ কালচাৰেল এক্সচেঞ্জ যিটো প্ৰগ্ৰেম আছে সেই আণ্ডাৰত আমাৰ ইয়াতে বড়ো নৃত্য ইয়াতে শিকোৱা হৈছে, বাগৰুম্বা নৃত্য শিকোৱা হৈছে, আৰু বিহু নৃত্যৰো প্ৰশিক্ষণ দিয়া হৈছে। আৰু ইয়াতে আমাৰ বিভিন্ন ঠাইৰ বিভিন্ন ধৰণৰ সমল ব্যক্তি আহিছে, ভাৰত স্কাউট এণ্ড গাইডৰ আমাৰ ইয়াত লোক আহিছে, তেওঁলোকে ইয়াত আমাক ট্ৰেইনিং দি আছে। ঢিং KB উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এগৰাকী শিক্ষয়িত্ৰী গীতুমণি বৰা বাইদেউ ইয়ালৈ আহিছে, তেখেতে গীতৰ প্ৰশিক্ষণ দিছে কণ কণ শিশুসকলৰ লগতে আমাৰ NSSৰ যিখিনি সদস্য আছে সকলোকে এটা শিক্ষা দিছে, গীতৰ শিক্ষা দিছে। তাৰোপৰিও আমাৰ শ্ৰদ্ধাৰ দিব্যজ্যোতি বৰুৱা ছাৰ আহিছে, তেওঁ আমাক আহি পেলাই ইয়াতে বিভিন্ন ধৰণৰ ইয়াতে প্ৰশিক্ষণ আমাক দিছে। আৰু ইয়াৰ উপৰিও আৰু বহুতো ইয়াতে সমল ব্যক্তি আমাৰ ইয়াত আহি আছে, আহি পেলাই আমাৰ গোটেই ছাত্ৰ ছাত্ৰীসকলক বা এই গোটেই গাঁৱৰ যিখিনি ৰাইজ আছে সেই সকলো গাঁৱৰ ৰাইজে আমাৰ ইয়াৰ লগত সহযোগিতা আগবঢ়াইছে। আৰু এই সকলোৰে সহযোগিতাত আমি এক সুন্দৰ কেম্প আমি ইয়াত অনুষ্ঠিত কৰি আছোঁ, আৰু এই কেম্পে সকলোকে উৎসাহিত কৰিছে, গোটেই গাঁৱৰ ৰাইজৰ যিটো উৎসাহ যিটো মৰম চেনেহ আমি পাইছোঁ আমাৰ অতি ভাল লাগিছে। আৰু ইয়াত বিশেষকৈ আমি যেতিয়া আমি ইয়াতে ছ'চিঅ' ইকনমিক যিটো ছাৰ্ভেৰ কাৰণে গৈছিলোঁ, যাওঁতে গাঁৱৰ ৰাইজে আমাৰ লগত যিখিনি সহযোগিতা আগবঢ়ালে আৰু তাৰ কাৰণে মই নথৈ সুখী হৈছোঁ আৰু সকলোকে অভিনন্দন জনাইছোঁ। আৰু আশা কৰোঁ আমি এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ কেম্প আমি ঢিং মহাবিদ্যালয়ৰ আণ্ডাৰত যিখিনি জেগা আছে আমি অহাবাৰলৈ আমি ইয়াতে ঢিং ভকত গাঁৱত আৰু বালিসত্ৰত বা বৰদোৱাত আমি ধৰণৰ এনেকুৱা ধৰণৰ কেম্প আমি অনুষ্ঠিত কৰিবলৈ আমি মনস্থ কৰিছোঁ। আমাৰ ঢিং মহাবিদ্যালয়ৰ অধ্যক্ষ মাননীয় অধ্যক্ষ ডক্টৰ বিমান হাজৰিকা ছাৰে আমাক যথেষ্ট উৎসাহিত কৰিছে, তেওঁ এই আমাৰ এই কেম্পৰ বিভিন্ন ধৰণৰ যা যোগাৰ ক্ষেত্ৰত তেখেতে আমাক অকুণ্ঠ সঁহাৰি আগবঢ়াইছে। গতিকে মই সকলোলৈকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু এই গাঁৱৰ ধূপগুৰি কছাৰী গাঁৱৰ সকলো ৰাইজক মই ঢিং মহাবিদ্যালয় NSS গোটৰ প্ৰগ্ৰেম অফিচাৰ হৈ পেলাই মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ঢিং মহাবিদ্যালয়ৰ অন্তৰ্ভুক্তি হোৱাকৈ ধূপগুৰি কছাৰী গাঁও প্ৰাথমিক বিদ্যালয়ত যিটো কেম্পৰ ইয়াৰ মূল উদ্দেশ্য হৈছে কি যে গাঁওখন আমি এই ধূপগুৰি কছাৰী গাঁওখন হৈছে ঢিং মহাবিদ্যালয়ৰ এখন এডপ্টেড ভিলেজ। এই ভিলেজখনক আমি প্ৰতিপালিত কৰিছোঁ। এই ভিলেজৰ গাঁওবাসীক আমি বিভিন্ন ধৰণে আমি শিক্ষিত কৰিবলৈ বিভিন্ন তেওঁলোকে চৰকাৰী আঁচনিৰ সাহাৰ্য পাইছেনে নাই পোৱা, যদি পাব লাগে কেনেকৈ, যদি পাইছে সেইবিলাকৰ বিষয়ে বৰ্ণনা কৰিছোঁ, আৰু যিবিলাকে পোৱা নাই তাৰ বিষয়ে কেনেকৈ পাব লাগে বা কি কৰিব লাগে বা স্বচ্ছতা সম্পৰ্কে আমি ইয়াত যথেষ্ট ধৰণৰ ইয়াত প্ৰগ্ৰাম আমি ৰাখিছোঁ। আৰু এই ইয়াতে বৃক্ষৰোপণৰ ওপৰত আমি ইয়াত বিভিন্ন কাৰ্যসূচী ৰাখিছোঁ, আৰু সামাজিক যিটো এৱাৰনেছ যিটো আমি সেইটো আমি ইয়াত আমি ইয়াতে আনিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ, গতিকে গোটেই গাঁৱৰ কণ কণ শিশুসকলৰ পৰা গাঁৱৰ সকলো ৰাইজে যাতে